কামৰ সন্ধানত বহিৰাজ্যলৈ যোৱা বৰপেটাৰ বাঘপৰৰ যুৱক সন্ধানহীন। চলন্ত ট্ৰেইনৰ পৰা সন্ধানহীন যুৱকজন। পৰিয়ালৰ লোকে যুৱকজনৰ সন্ধান উলিয়াবলৈ ৰেল আৰক্ষী বিষয়া আৰু সংবাদ মাধ্যমৰ সহায় বিচাৰিছে। চেন্নাই জংচনৰ পৰা বাংগালোৰ অভিমুখী ট্ৰেইনৰ পৰা সন্ধানহীন বৰপেটা জিলাৰ বাঘপৰৰ শেওৰাৰ ভিটা গাঁৱৰ আজিজুল হক নামৰ এজন যুৱক। বৰপেটা জিলাৰ বাঘপৰৰ শেওৰাৰ ভিটা গাঁৱৰ আটোৱাৰ ৰহমানৰ ল'ৰা আজিজুল হক নামৰ যুৱকজন চেন্নাইত সন্ধানহীন হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। শিলুচি পথাৰ গাঁৱৰ সমনীয়া তিনিজনৰ সৈতে বাংগালোৰত কামৰ সন্ধানত ওলাই গৈ শুক্ৰবাৰৰ পুৱাই বৰপেটা ৰোডৰ ৰেল যাত্ৰা আৰম্ভ কৰিছিল। লগত যোৱা তিনিজন সহযাত্ৰী গন্তব্যস্থানত পাওঁ অৱস্থাত সাৰ পাই উঠি আজিজুল হক নামৰ যুৱকজনক নাপাই সহযোগী এজনে ঘৰত ফোনযোগে জনায় আৰু তাৰ পাছত আজিজুল হকৰ কোনো সংসূত্ৰ নোপোৱাত পৰিয়ালৰ লোক অধিক চিন্তিত হৈ পৰিছে। ইতিমধ্যে পৰিয়ালৰ লোকে ঘটনা সন্দৰ্ভত বাঘপৰ আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছে। কোনো সদাশয় ব্যক্তিয়ে আজিজুল হকৰ সন্ধান পালে নিকটৱৰ্তী আৰক্ষীক অৱগত কৰাৰ লগতে 9365033998 আৰু 8011839413 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়াল লোকে অনুৰোধ জনাইছে। বাংগালোৰ এরপরে আইটামের পরা এতে যে সেই বঙ্গাইগাঁও যে টিকিট কাটছিল তারপর সেই টিকিট গেছে ইয়াত এই চেন্নাই গিয়ে যাই ফেলে তাকে আমি ফোন মারছো কথা মানে চেন্নাই পরে নামছো চেন্নাই পরে নামি ফেলে যে বাঙ্গালোর টিকিটটো কাটবা লাগবো সেইটো স্টেশনে মই যাই আছো এনেকে মোক কৈছে। তাৰপিছতে রাতে 10টা 11টা কালে তখন আমার কই আছে গেল বাবা এত ফোন করবার লাগে তখন বাগার দিয়ে থাকা আমি টেনশন ন করবা সঙ্গে কই আছে। তারপিছতে রাতে 2টা বাজাত একটা বেলেগ মানে একটা ফোন মারলাক বলে ঘরের খবর তখন জানা আমি বলি কি ভাই খবরটা তো আমি ভালোই আছো কল নাই তুই আজি দিলে খবরটা ল। তারপিছত তাক ঘৰত ফোন মারলো এই তাক আর লগর কেইটামান আছে তাক ফোন মারলো বলে তোমাদের খবর কেনে কল আমাদের খবরটা ভাল। আমি কি উল্টা পাল্টা কথা কই আছা তো আমি ঘরের পৰা খবর পাইলো কোনো খবরটা বেয়া বলে সেইকাৰণে কব পাৰো সিহঁতে বিচাৰ কৰি আছে এনেকে বিচাৰ কৰি আছে স্পট টিনের পৰা পৰি গৈছে সিহঁতে যিটো কৈছে সেইটো মই কইলো এতিয়ালৈকে কোনো সন্ধান ওলোৱা নাই এতিয়ালৈকে কোনো সন্ধান হোৱা নাই আৰু পুলিচ চুলিচ লৈ আৰু বিচাৰ টিচাৰ কৰি আছে। কি নাম কি আছিল ওই আজিজুল হক আপোনাৰ কি হয় আমার ল'ৰা হয়। বয়স কিমান আছিল বয়স মোটামুটি এটি সাউরাবিটা গাঁও আৰু চেলিচিবাটির 3টা আছে আর এরানি 14 নম্বর সিটর আছিল। আর আমি আমার ল'ৰাটো আমি এনেকে আবৃত্তি কৰি আছো আমি বছৰত কিন্তু আমার ল'ৰাটো ক'ত আছে না আছে আমি লগতো অলপ যিকোনো কাৰণে হয় এইটো সন্ধান কৰি দিলে মই অটো শান্তি পাইলো হয়। এই যোৱাকালি ৰাতি যিটো ঘটনা আমি শুনি বহুতে মানে আমাৰ বেয়া লাগিল যে আমাৰ লগৰীয়া এজনে এনেকে মানে বৰপেটাৰ পৰা ট্ৰেইনত আছিল বেংগালোৰ কামৰ সূত্ৰে গৈছিল। সেই সূত্ৰে যাওঁতে ট্ৰেইনটো এক্সচেঞ্জ কৰোঁতে মানে তাৰ পৰা স্পিডানৰ পৰা পৰি যায়। পৰি যোৱাত মানুহজন এতিয়া আমাৰ লাপাতা হৈ আছে। আমি আমাৰ এখন গাঁৱৰ পৰা সকলোৱে দোৱা কৰোঁ যাতে মানুহজন অতি সোনকালে আমাৰ সন্ধানলৈ আহে আৰু পুলিচ আৰক্ষীয়ে আমাক এই বিষয়ে সবিশেষ সুবিধা আগবঢ়াব বুলি আমি আশাবাদী।